পোনপ্ৰথমে দীপদা ব্লগ ইউটিউব চেনেলত আপোনাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি মই ঘৰৰ পৰা অকণমান আগত আমাৰ ধাইবাৰী তিনিআলিৰ পৰা মানে আমাৰ কুকিলামাৰী তিনিআলিটোৰ পৰা আৰম্ভ কৰি দিলোঁ ভিডিঅ'টো। তিনিআলিটো সেইটো দেখিছে আপোনালোকে। আৰু এতিয়া আমি ধুনু আৰু মই আছোঁ, এইফালে ধুনু, এইফালে ধুনু আছে, আৰু এইফালে বাইক, আৰু ইয়াত ডকুমেণ্ট আছে। আমি ক'ত যাম আপোনালোকে থাম্বনেইল আৰু টাইটেল চাই গম পাইছে ধুনু আজি কি হ'ব। আজি সিদিনাখনটো ফৰ্ম ফিল আপ হৈ গ'ল, আপোনালোকে গম পাইছে ভিডিঅ' যিসকলে চাইছে। আৰু এতিয়া আজি ধুনু এডমিশ্যন দিম, আৰু ক'ত এডমিশ্যন দিম আপোনালোকে ভিডিঅ'টো যদি চাই থাকে সবিশেষ গম পাই যাব। আৰু আমাৰ ডকুমেণ্ট অকণমান মানে জেজ কৰিব লগা আছে, যি যি ডকুমেণ্ট লাগে সেইখিনি জেজ কৰি ল'ম। আৰু লাগিব কৈছিলে মনত আছে নে? অঁ, কি কি লাগিব কৈছিলে মানে এনেকুৱা হ'ল, আধাৰ কাৰ্ড লাগিব আৰু মাৰ্কশ্বিট লাগিব, আধাৰ কাৰ্ড মাৰ্কশ্বিট, তাৰপিছত আৰু কি আছিলে কি আছিলে ইমান জলদি পাহৰি যে বা যি কি নহওক ডকুমেণ্টখিনি আমি ধুনীয়াকৈ জেৰক্স কৰি ল'ম। আৰু ধুনীয়াকৈ ধুনীয়া ধুনু দেখাই দিছোঁ আজি ড্ৰেছটো চাওক, এইফালে কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট কৰি দিব আমাৰ ধুনুক, হয় নাই? মই পিন্ধা নাই কিন্তু। কি পিন্ধা নাই? এই শাৰী মই পিন্ধিব নাজানো, চাদৰ মেখেলাহে পিন্ধিব জানো। কোনে পিন্ধাই দিলে? ভণ্টিয়ে পিন্ধাই দিলে। অঁ, মানে ইয়াৰ ভাগৰ ভণ্টি, মোৰ হৈছে বোৱাৰী, গতিকে বোৱাৰীয়ে পিন্ধাই দিলে ধুনীয়াকৈ। আৰু এতিয়া আমি গৈ থাকোঁ আৰু এডমিশ্যন আজি হ'ব নহয়, আজি হ'ব বুলি কৈছে ছাৰক ফোন কৰি ল'লোঁ, মাতিছে, গতিকে আজি যাম। মানে যোৱাকালিও মাতিছিলে, পৰহিও মাতিছিলে, আমি যাব নোৱাৰিলোঁ, বিশেষকৈ এটা কামত যাব নোৱাৰিলোঁ। ছাৰে অকণমান ইফালে ইফালে গৈ আছে, যাওঁ বুলি ভাবোঁ ছাৰে আকৌ সেইটো ঠাইৰ পৰা বেলেগ এটা এঠাইলৈ যাব লগা হৈ যায়, সেনেকৈ সেনেকৈ দেৰি হৈ গ'ল। আৰু এতিয়া আমি যাওঁ, প্ৰথমতে আমি হেৰি কৰি ল'ম, জেৰক্স কৰি ল'ম, তাৰপিছতে যাম। আৰু আৰু এতিয়া আমি পালোহি, জেৰক্স কৰি লওঁ ধুনীয়াকৈ, এইখিনি ধুনীয়াকৈ ধুনু উলিয়াই দিছে জেৰক্স কৰিবলৈ। এইফালে মেচিন আছে, এইফালে এতিয়া ওলাই আছে লাহে লাহে। আমি পালোহি, পালোহি মানে আমি ডাইৰেক্ট এডমিশ্যন লৈ ল'লোঁ, এডমিশ্যন লৈ মানে এডমিশ্যন পূৰা ধুনীয়াকৈ দিয়াই আনিলোঁ ধুনীয়া ধুনুক। আৰু এইফালে লিখা আছে চাওক, পতিয়ৰী উচ্চতম মাধ্যমিক বিদ্যালয়, আৰু এইখন কলেজতে ধুনীয়াকৈ ফাৰ্ষ্ট এবাৰ ধুনুক দি দিয়া হৈছে, হয়নে নহয়? আৰু আজি মনটো কিবা এটা ভাল লাগিছে, আৰু ইয়াৰ এডমিশ্যন হৈ গ'ল, আৰু বাইকত আমি তাৰ ৰখাই থৈছিলোঁ, গতিকে এতিয়া বাইকখন লৈ কেনে আৰু লগৰ এজনে ইয়াতে ওচৰত আছে মানে ঘৰটো সেই চাইডে আছে, আৰু তাতে মানে আমি চাহ খাব যাম। আৰু চাহ খাবলৈ চাহ খাই কেনে আকৌ আমি নিতাই পুখুৰী যাব লাগিব এটা বিশেষ কামত, মই জনাম বাৰু। আৰু এতিয়া আমি পালোহি পলিহঁতৰ ঘৰত, মানে কটিয়ৰী কলেজৰ মানে একদম কাষতে লাগি আছে ইহঁতৰ ঘৰটো। এফালে ধুনু আছে, আৰু এইফালে আমি চাহ এতিয়া খাম, চাহ দিলে পলি আমাক, এইফালে লাল চাহ আৰু এইফালে বিস্কুট ধুনীয়াকৈ মাৰি দিওঁ। এইফালে আমাৰ পলি আছে, কি খবৰ, ভাত খালিনে? কিয় খালি? আলু পিটিকা। অঁ, বঢ়িয়া। আৰু এতিয়া আমি খাই লওঁ, বাকী কি কামত ব্যস্ততা খাবলি? ঠাণ্ডা পানী খাই লৈ যা, খালি আছোঁ নোচোন, আকৌ খাব লাগিছে না? অঁ অঁ, ঠিক আছে, খাই লওক খাই লওক, মই চাহকাপ খাই লওঁ, পানী খালোঁ বাৰু অকণমান আগত। এতিয়া আহি আহি পালোহি নিতাই পুখুৰী, নিতাই পুখুৰী এটিএমত সোমাই লওঁ কৈছোঁ, এইফালে চাওক SBI ATM, আৰু ইয়াত সোমাই লওঁ ধুনীয়াকৈ, আৰু বাইকখন ইয়াতে ৰাখি লওঁ ধুনু, তক এক মিনিট ৰ দেই, মই পইচা উলিয়াই লওঁ হা। আৰু এতিয়া ধুনীয়াকৈ ওলাই উলিয়াই লওঁ, তাৰপিছতে বেংকলৈ যাম ধুনু ধুনুৰ কামত। এতিয়া আমি বেংকত পালোহি, চাওক এইটো দেখাই দিছোঁ আপোনালোকক, ইয়াতে আছিলে, আৰু আমি সোমালোঁ, সোমাই কেনে পইচা পাতি অলপ উলিয়াই ল'লোঁ, আৰু যিখিনি কাম আছিলে বেংকৰ চব কৰি ল'লোঁ। আৰু এতিয়া কৈ কেনে আমি কিবা এটা খাই ল'ব লাগিব বুলি ভাবিছোঁ, তাৰপিছতে লাহেকৈ ঘৰলৈ যাম ধুনু, হয় নাই? হে, এইফালে বাইক থৈ গ'লোঁ আৰু এতিয়া উঠি লওঁ, আৰু এতিয়া গৈ থাকোঁ ধুনীয়াকৈ। বহুত টাইম হৈ গ'ল দেই, 12 বাজি গ'ল, টিকা পৰি গৈছে পূৰা, চিট এনেকুৱা ৰ'দ পৰিছে নহয়, হয় নাই? এতিয়া নিতাইৰ পৰা আহি আহি পালোহি নহাত, আৰু নহাতত এতিয়া আমি হোটেলত সোমাই গ'লোঁ ধুনু আৰু মই চাহ একাপ খাবলৈ, গতিকে এইফালে ধুনু আছে, খালিয়ে কৈছে ভালকৈ ভালকৈ, এইফালে আছে একদম গৰম গৰম চিংৰা, আৰু এইফালে আছে গাখীৰ চাহ খালে। আৰু এতিয়া মই ল'লোঁ ৰসগোল্লা এটা, আৰু এইফালে আছে চাহ একাপ। ধুনুৱে এতিয়া প্ৰথম চিংৰা খাওঁ বুলি ক'লে, সেইকাৰণে ইয়াক চিংৰাটোৱে লৈ দিলোঁ, হ'লেও আকৌ মানে আকৌ কৈছে চিংৰা খাই উঠা হৈছে ৰসগোল্লা খাম বুলি, পূৰা মানে নেখায় হেনো। আৰু যিয়ে কি নহওক বাৰু খাম, যদি এইটো খাই শেষ হয় তেতিয়া খালেও ল'ব লাগিব, এই মোক নালাগে, মোক দি দিলে চিঙৰা এইটো চাওকচোন বাৰু, চিঙৰা খাই মই ভালেই পাওঁ, কিন্তু হ'লেও এতিয়া নেখাওঁ বুলি ভাবিছিলোঁ, দি দিলে যদি খাব লাগিব, ভাবিছোঁ মাতিলেও কিবা এটা লৈ যাব লাগিব, মিঠাই চিঠাই লৈ যাব লাগিব, হয় নে?
বিশেষকে ধুনুৱে কৈ আছে দে মাতালৈ কিবা এটা লৈ যাম কিবা এটা লৈ যাম নেজানো অ মা ক'লে বোৱাৰীজনী ডাঙৰ বোৱাৰীজনী বহুত মৰম মানে যেতিয়া আহিলে মোক কিবা এটা লৈ যাবলৈ মালৈ বাবালৈ কিবা এটা লৈ যাবলৈ এনেকে কৈ থাকে মানে গতিকে যে বা হওক মোৰ লগত সেইবাই কয় আৰু ময়ো বাৰু নিলে ভাল পাওঁ নিজৰ মা ক'লে যে মোৰ ভাল লাগিছে বিশেষকে মোৰ মালে যে বোৱাৰী ডাঙৰ বোৱাৰী হৈ কেনে যে মৰমবোৰ ইমানবোৰ ৰাখিছে সেইকাৰণে ধন্যবাদ দেই সদায় মাক দেউতাক সদায় চবকে মৰম কৰিবলৈ শিকিবি দেই ধুনু অঁ আৰু এতিয়া এফালে খাই দিওঁ ৰসগোল্লা আৰু এতিয়া আমি খাই বৈ আহি আছোঁ এতিয়া ডিমৌ চাৰিআলি ধুনু আৰু মই এফালে যাওঁ ধুনু গৈ আছোঁ আহি আহি পালোহি ডিমৌ চাৰিআলি চাওক এইফালে আছে ডিমৌ চাৰিআলি পুৰা আৰু এতিয়া আমি মাৰ্কেটত আহি গ'লোঁ প্ৰথমতে ভাবিছোঁ ধুনুৰ কাৰণে এটা বেগ লৈ লওঁ হয় নাই প্ৰথম বেগ এটা লৈ লওঁ ধুনু যেতিয়া নেকি এতিয়া কলেজ যাব গতিকে আকৌ জীয়ৰী কাল বুলি ধৰ নে আৰু এতিয়া বেগ এটা লৈ লওঁ এইফালে বেগে বেগ দেখিছোঁ ভাবিছোঁ অলপ ভাল দামী বেগ এটা লৈ দিওঁ ধুনু হয় নাই এইফালে এইখিনি গোটেই বেগ চাওক এইফালে সোমাই যাম এতিয়া আৰু এতিয়া বেগটো লোৱা হৈ গ'ল ধুনীয়াকৈ দেখাই দিছোঁ এবাৰ চাওঁ ধুনু এবাৰ দেখাই দিয়া এইটো খুব ধুনীয়া বেগটো চাওক এবাৰ দেখাই দিছোঁ ইয়াত দামটো লিখাই আছে কিন্তু কিবা এটা আমাক ডিছকাউণ্ট দি দিছে মই ক'ম বাৰু আপোনালোকৰ লাষ্টত এইটো চাওক খুব ধুনীয়া বেগ কিন্তু ধুনু কেনেকুৱা লাগিছে আজি মজা লাগিছে এইফালে দাদা আছিলে কি খবৰ মজা মজা বাকী বিজনেছ ঠিকে চলিছেনে ঠিকে চলিছে এইফালে আপোনাৰ মানে বৌ হয় এ বঢ়িয়া বাৰু গৈ থাকোঁ দেই ধন্যবাদ কিবা এটা ডিছকাউণ্ট দিয়াৰ বাবে ব'লা গৈ থাকোঁ এতিয়া আৰু এতিয়া আকৌ আহি গ'লোঁ এখন বেলেগ এখন দোকানত আৰু ধুনুলৈ মানে ধুনু যেতিয়া নেকি দৌৰি আছে ন দৌৰিবলৈ এটা হাফ পেণ্ট লাগে যিটো আছে আৰু এটা লাগে ন কেতিয়াবা এটা লেতেৰা হৈ যাব আৰু এটা পিন্ধিব লাগে গতিকে এইফালে এটা লোৱা হৈ গ'ল এইফালে ধুনু দেখাই দে পেণ্টটো দেখাই দে দঙাই দিয়া এবাৰ এইটো হ'বনে হে অঁ এইটো লৈ দিছোঁ ধুনুক আৰু এইফালে পেণ্টটো লোৱা হৈ গ'ল বেগ লোৱা হৈ গ'ল আৰু যদি কিবা কিবি ল'ব লগা হৈ থাকে আমি আপোনালোকক অকণমান শ্বেয়াৰ কৰি থাকিম হয় নে ধুনু এতিয়া হৈ যাবনে পেণ্ট এইটোৱে নে আৰু লাগিব এইফালে শ্বেয়াৰ কৰি আকৌ হ'ব আৰু কি লাগিব ভৰাই লওঁ এনেই দৌৰি আছে ৰানিং কৰি চাকৰি ল'ব লাগে হয়নে আৰু এইফালে চাওক গোটেইখিনি বজাৰ কৰি ল'লোঁ এইফালে মিঠাই লোৱা হৈ গ'ল আৰু এইফালে বদমা এক কেজি আৰু এইফালে চাবোন ভিভেল চাবোন চদাল আৰু এইফালে দহটকীয়া কেৰি বেগ এটাখিনি এতিয়া ধুনীয়াকৈ ভৰাই লওঁ ধুনু ভৰাই লওঁ এইফালে ধুনু এতিয়া আমাৰ ভৰাইছে আৰু এইফালে আকৌ মাজা এটা লৈ ল'লোঁ পুৰা ঠাণ্ডা ঠাণ্ডাকৈ খাবলৈ মন গৈছে নাই হে কি আৰু এতিয়া সকলো বজাৰ কৰি লৈ আৰু এইখন বাইকখন চাওক ইয়াত থৈ গৈছিলোঁ আৰু এতিয়া বজাৰখিনি ইয়াতে ধুনীয়াকৈ থৈ লওঁ আংকুচটো আছেই যেতিয়া নেকি ইয়াতে আৰু এইফালে মাজাটো দেখিছেনে এইটো অলপ দেৰিকৈ খাম হয় নানো মানে অকণমান আগলৈ গৈ লওঁ তাৰ চাহা জেগা এটা ৰখি কিনে মাজাটো এখন ঠাণ্ডা হৈ আছে পূৰা ধুনীয়াকৈ ফিউজৰ পৰা লৈ আহিছোঁ পূৰা গৰম হয় নাই আৰু এতিয়া ইয়াৰ পৰা যাওঁ আৰু ইয়াত গৈ কিনে ভাবিছোঁ গাহৰি মাংস বা ব্ৰইলাৰ মাংস আধা কেজিমান ল'ব লাগিব কিন্তু ইয়াৰ পৰা গৈ লওঁ বাৰু তাৰপিছত য'ত দেখোঁ তাৰ পৰা লৈ যাম ভাল মাংস পালে হয় নাই ঠিক আছে ব'ল উফ যিটো গৰম আৰু এনেকৈ ডিমৌৰ পৰা আহি আছিলোঁ ডিমৌ চাৰিআলিৰ পৰা দলংখন পাৰ হৈ আহিলোঁ ডিমৌ দলংখন আৰু পাৰ হৈ আহোঁতে এইফালে গাহৰি কাটি আছে দাদাহঁতে আৰু আধা কেজি লৈছোঁ বেছি লোৱা নাই তাৰ আৰু এইফালে লোৱা হৈ গ'ল আধা কেজি গাহৰি মাংস আৰু এতিয়া আহি আহি পালোহি আমি শুকান পুখুৰী আৰু ইয়াতে আমি মাজাটো খাই ল'ম যিহেতু নেকি ঘৰত পাওঁগৈ মানে পূৰা গৰম হৈ যাব গতিকে আমাৰ ঘৰত ফিউজ নাই গতিকে ফিউজ নাই থ'বলৈ জেগা নাই সেইটোও ক'ব লাগিব মানে গৰম হৈ যালে জেগা নাই বুলি ক'ব লাগিব হয় নাই ফিউজ নাই যেতিয়া নেকি জেগাও নাই এইটো বস্তু থোৱা গতিকে আমি ভাবিলোঁ ইয়াতে খাইটো ধুনুৱে মই আৰু মাতালৈ যদিও নিব লাগে আৰু এক্সট্ৰাকৈ এটা লৈ যাব লাগিব আৰু শুকান পুখুৰী চাওক এইটো 220 নং কমলদৈ শুকান পুখুৰী আদৰ্শ প্ৰাথমিক বিদ্যালয় আৰু স্থাপিত হৈছিলে 1929 চনত সেইখন দেখিছে না আপোনালোকে গতিকে আমি ইয়াতে পাইছোঁহি এইখন স্কুলখন এবাৰ দেখাই দিছোঁ ধুনীয়াকৈ আৰু ধুনু এই মাজতে উলিয়া তাৰপৰা পূৰা গৰম হৈ যাব এইফালে ধুনু এতিয়া মাজতে উলিয়াব মানে ওচৰৰ পৰা লৈ যাব লাগিব কাৰণ ইয়াৰ পৰা লৈ যাবলৈ পূৰা গৰম হৈ যাব এইফালে ধুনীয়া মাজাটো উলিয়ালে আৰু দুইটাই খাই দিওঁ এতিয়া মাজাটো পূৰা যিহেতু গৰম পূৰা গাৰ্মি গাৰ্মি গতিকে এতিয়া আমি খাই দিব লাগিব ইয়াতে এফালে ধুনীয়া এতিয়া মাজাটো উলিয়ালে মাৰি দিয়া মাৰি দে প্ৰথম তই খাবি নে মই খাম এই নহয় নহয় সেনেকে তই নেজান সেইটো ষ্টাইলত মই জানো অ প্ৰথম মোকে দিছে চাওক আৰু এতিয়া খাই দিওঁ প্ৰথম মোক দিছে যেতিয়া নেকি ধুনুৱে সন্মানটো কৈছে ডাঙৰ বুলি নিজৰ মানুহজনক সেইকাৰণে প্ৰথম মোক দিছে ন আইঅ' এইটো ভবা নাই
দুটা খাই শেষ কৰিব পাৰিম নে নাজানো মই খাও তই চাই থাক নহলে চাই থাক এইবাৰ অকমান হলে ঠাণ্ডা ঠাণ্ডা লাগিছে অ এবাৰ তই খাই ল আকৌ তাৰপিছত মই খাম এতিয়া অকমান দেই এতিয়া আহি আহি পালোহি পাৱলিগুৰি এইফালে চাওক এবাৰ দেখা দিছোঁ পাৱলিগুৰি আৰু এইফালে কিবা এটা সৰুকৈ লৈ লৈছোঁ মানে বন্ধুজনৰ কিবা এটা হৈছে বুলি কোৱা শুনিছোঁ গতিকে মা দেখা লগাই যাওঁ হয়নে নহয় জানো আৰু এতিয়া আহি আহি পালোহি অৰ্থ ঘৰত মানে ইয়াৰ পৰা অলপমান বেমাৰ হৈ আছিলে এতিয়া অলপমান ভাললৈ আহিছে বাৰু আমি মাছ চাত লগালোঁ ঠিকে পাইছা দে খোৱা বোৱা হ'লে ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাইছোঁ সোনকালে যাতে ভাল হয় দেই ভালকে সুস্থ হয় আকৌ আমি লগে ভাগে ঘূৰিব লাগে হয় নাই ভাল হ'ব এতিয়া চিন্তা কৰিব নালাগে প্ৰথম বেমাৰটো ভাল হৈ লওক তাৰপিছত আকৌ আমি লগে ভাগে কাম কৰিম পূৰা হাঁহি ধেমালি ফূৰ্তি কৰিম হয়নে নহয় গতিকে সকলোৱে আশীৰ্বাদ কৰিব সুস্থ হৈ উঠক উঠিবলৈ গতিকে এইফালে আছে আমাৰ মা আছে এইফালে ভণ্টি আছে এইফালে ভাইটি এটা আছে বাকী মা ভালে ন ভণ্টি ৰিজাল্ট আহি আছে পাৰ্টি খাবলৈ পাম হয়নে নহয় শুনো পাৰ্টি খাবলৈ পাম তাকে তাকে ধুনীয়াকৈ মাছ চাছ লগালোঁ আৰু এতিয়া গৈ থাকোঁ আৰু নেকি এই নাই নাই হ'ব একো টেনশ্যন ল'ব নালাগে মা গৈ থাকোঁ দেই যাব লাগে নহয় বুল নিশ্চয় আহিম মা এতিয়া খৰখ এটাকে তেওঁ নোৱাৰে বুলি মা দেখা লগাওঁ বুলি আহিলোঁ দেই খৰখ একো নাই কিনো সময় নাই ওচৰে বহুত দূৰ নহয় নহয় হয়নে নহয় বাই বাই